ট্ৰেণ্ডি বোৰ্ডছ অন দালাল ষ্ট্ৰীট এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ মাজত এটা মই কেমিকেল ছেক্টৰৰ স্মল কেপ শ্বেয়াৰ আলোচনা কৰিবলৈ আহিছোঁ। কোম্পানীটো হ'ল ফাইন অৰ্গেনিক্স ইণ্ডাষ্ট্ৰী। এই কোম্পানীটোৱে স্পেচিয়েলিটি এডিটিভৰ কাম কৰে আৰু ই এটা লিডিং প্ৰডিউচাৰ হয় স্পেচিয়েলিটি এডিটিভৰ। এই স্পেচিয়েলিটি এডিটিভবোৰ তেওঁলোকে ফুড ছেক্টৰ, প্লাষ্টিক ছেক্টৰ, ৰাবাৰ, পেইণ্ট, কোটিং, কছমেটিক আৰু টেক্সটাইল কোম্পানীক প্ৰদান কৰে। স্পেচিয়েলি এইটো এটা স্মল কেপ কোম্পানী হয়। এই কোম্পানীটো আপোনালোকৰ মাজলৈ এইকাৰণে লৈ আহিলোঁ যে লাষ্ট 5 yearsত এই কোম্পানীটোৱে অলমষ্ট 456% ইনভেষ্টৰক ৰিটাৰ্ণ দিছে। আৰু যদি 5 yearsৰ কাৰ্ভডাল চাই তেতিয়াহ'লে দেখা পাব যে কনচিষ্টেণ্ট ইনভেষ্টৰক প্ৰফিট দি আছে। মাজে মাজে স্মল কাৰেকশ্যন দেখা পাইছোঁ যদিও বাট লং টাৰ্মত বহুত ভাল প্ৰফিট জেনেৰেট কৰা দেখা পোৱা গৈছে। 3 yearsতো ভাল প্ৰফিট, যিহেতু এটা স্মল কেপ, মাজে মাজে নিশ্চয় কাৰেকশ্যন হৈছে আৰু কাৰেকশ্যনত যিসকলে ইনভেষ্ট কৰিছে তেখেতসকলে এতিয়ালৈকে ভাল প্ৰফিট নিশ্চয় পাইছে। আৰু আশা কৰোঁ যিসকলে কেমিকেল ছেক্টৰ স্মল কেপ কোম্পানী বিচাৰি আছে এই ভিডিঅ'টো চাই তেখেতসকলে নিশ্চয় উপকৃত হ'ব। আহক আমি এই কোম্পানীটোৰ ডিটেইলছ ফাণ্ডামেণ্টেলছ অকণমান চাই লওঁ। লাষ্ট 52 উইক হাই আছে 4740 ৰুপিজ আৰু কাৰেণ্টলি 4537 ৰুপিজত ট্ৰেড কৰি আছে। আৰু যদি মাৰ্কেট কেপ হিচাপত ক'বলৈ যাওঁ, এইটো এটা স্মল কেপ কোম্পানী, অলৰেডি মই কৈছোঁৱেই। আৰু 17.82%, পি ৰেচিঅ' 74, ইণ্ডাষ্ট্ৰী পি 13, প্ৰিমিয়াম ভেলুত ট্ৰেড কৰি আছে। আৰু বুক ভেলু 255 আৰু ফেচ ভেলু হ'ল 5। আৰু প্ৰফিট যদি চাওঁ আপোনালোকে দেখা পাইছে যে কনচিষ্টেণ্ট প্ৰফিট ডিচেম্বৰ 20 আছিলে 29 কৰোৰ আৰু ডিচেম্বৰ 21ত হৈছে 52 কৰোৰ আৰু ছেপ্টেম্বৰ 21ত আছিলে 50 কৰোৰ আৰু তাৰ আগত আছিলে 36। গতিকে চাবলৈ গ'লে কোৱাৰ্টাৰলি প্ৰফিট ভাল হয়। ইয়াৰলি প্ৰফিট 2021ত কৰোণাৰ কাৰণে অকণমান কম হৈছিলে, কৰোণা ভাইৰাছৰ কাৰণে। এইটো টাইমত লকডাউন আছিলে। আৰু যদি শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ চাওঁ তেতিয়াহ'লে প্ৰমোটাৰৰ হোল্ডিং আছে 75% আৰু মিউচুৱেল ফাণ্ড আছে 10.62%, ফৰেন ইনষ্টিটিউশ্যন আছে 7.25% আৰু ৰিটেইলাৰ আছে 6.92%। আৰু লাষ্ট ডিচেম্বৰত অলমষ্ট ছেইম আছিলে। শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ বিশেষ একো চেঞ্জ হোৱা নাই। গতিকে যিসকলে কেমিকেল ছেক্টৰ ভাল পায়, কেমিকেল ছেক্টৰত ইনভেষ্ট কৰিব বিচাৰে, তেখেতসকলে এই স্মল কেপ কোম্পানীটো
চাব পাৰে। যদি তেখেতসকলৰ ভাল লাগে, এইটো এটা স্মল কেপছ কেমিকেল ছেক্টৰৰ ভাল কোম্পানী আৰু ভাল লেভেলত যদি আপোনালোকে পায় তেতিয়াহ'লে আপোনালোকৰ পৰ্টফলিঅ'ত লং টাৰ্মৰ কাৰণে এড কৰিব পাৰে। ধন্যবাদ। যদি ভিডিঅ' চাই আমাৰ ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব।